Good evening, students. Welcome to Advait IAS. Ajir current affairs khini ami ako deal koribo olaisu. Today is 8th of October. Aji eta mood important development eta hoise Bharatot aji UK Pradhan Mantri ahise Mr. Starmer. Because of which most of the articles are hovering around basically India UK relations or report. আৰু এটা খুব ইণ্টাৰেষ্টিং বস্তু এটা যোৱাকালি হৈছে যোনটো হৈছে নেকি নোবেল ডিক্লেয়াৰ কৰিছে ফিজিক্সত গতিকে আজি আমাৰ মোষ্টলি ডিছকাশ্যনটো এই দুটা টপিকছৰ ওপৰতে আমি ডিল কৰিম লগতে কেইটামান আমাৰ কাৰণে ইম্পৰ্টেণ্ট মেইনছ পাৰ্চপেক্টিভত আৰ্টিকেল কেইটামান আছে সেইকেইটাও আমি চাম আৰু তাৰ লগতে কিছুমান এডিশ্যনেল প্ৰিলিমছৰ কাৰণে দুটামান আৰ্টিকেল নিউজ পেপাৰ হাইলাইটছ আছে সেইকেইটাও আজি আমি চাবলৈ ট্ৰাই কৰিম ৰাইট So yes, we start off with certain short newses jungita amar karne prelims perspective or important hoi jay. Then of course reason there's a very wonderful article on India UK relations. It says India UK ties much to build on. Eto amar GS2 perspective or pra bahut important hoi jay. We understand that recently FTA hoi gol ar tar jonto reciprocal visit hoy. So Prime Minister Mr. Starmer আজি ইনফেক্ট তেওঁ আহিছে গতিকে এই যোনটো বিল্ডিং ডেভেলপমেণ্ট ইণ্ডিয়া ইউকে ৰিলেশ্যনছৰ ওপৰত ইয়াৰ বিষয়ে আমি অকণমান ষ্টাডি কৰিব লাগিব দিছ বিকামছ ইম্পৰ্টেণ্ট ফ্ৰম GS2 পাৰ্চপেক্টিভ আৰু এডিশ্যনেল ৰিডছ কেইটামান আছে যোনটো মেইনছ পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট আৰ্টিকেল কেইটামান হয় সেইকেইটা আৰু মই আপোনালোকক ডিটেইলছ অকণমান বা অলপ ডিছকাশ্যন এটাও কৰি ল'ম ৰাইট চ' আৰম্ভ কৰিছোঁ ফ্ৰম দ্য ভেৰি ফাৰ্ষ্ট থিং কি আছে অফক'ৰ্ছ ৰিজন নোবেল পিচ প্ৰাইজ ডিক্লেয়াৰ কৰিছিলে ফিজিক্সত It was given to three wonderful scientists, John Clark, Michael H. Deverett, and John M. Martini, right? এওঁলোক তিনিজনে কি কৰিছে এইটো বিষয়ে আমি অকণমান ব্ৰিফলি অলপ বুজিবলৈ চেষ্টা কৰোঁ চাওক when we understand matters যেতিয়া আমি পঢ়িবলৈ বিচাৰোঁ সৰু particles আৰু ডাঙৰ particles, small particles, large particles. So small particles they behave very differently. তেওঁলোকৰ behaviors বহুত বেলেগ হয় which are being guided by the laws of quantum physics বা quantum mechanics. যোনটো নেকি ৰেপ্লিকেশ্যন ডাঙৰ অবজেক্টছবোৰত আমি দেখা নাপাম ভিজিবলি সেই বস্তুবোৰ দেখা নাযায় ফৰ এক্সাম্পল ছুপাৰ ইম্পজিশ্যন বা ফৰ এক্সাম্পল টানেলিং এনেকুৱা যোনবোৰ ফেক্টৰ্ছ আছে এইবোৰ আমি সেই কোৱাণ্টাম লেভেলত স্মল স্কেলতহে দেখি পাওঁ চ' এওঁলোক তিনিজন চাইণ্টিষ্টে তেওঁলোকে কি এটা ডিছকাভাৰ কৰিলে যাৰ কাৰণে তেওঁলোকক নোবেল প্ৰাইজ আমি দিছোঁ অফক'ৰ্ছ ৰিজন সেইটো ইয়াতে আপোনালোকে দেখিব পাৰিছে চৰি ইয়াতে দেখিব পাৰিছে যে মেক্ৰস্কপিক কোৱাণ্টাম মেকানিকেল টানেলিং and energy quantization in an electric circuit, right? So this is the consideration jar karone teolokok নোবেল প্ৰাইজ দিয়া গৈছে এটা এই বস্তুটো একচুয়ালি হয় কি অকণমান ভেৰি ব্ৰিফলি আমি বুজিবলৈ চেষ্টা কৰোঁ মই মাত্ৰ যোনটো আপোনাক ডিফাৰেন্স ক'লো যে স্মল পাৰ্টিকলছ আৰু লাৰ্জ পাৰ্টিকলছৰ বিহেভিয়াৰ ডিফাৰেন্স আছে চ' এওঁলোকে কৈছে এটা ফৰ এক্সাম্পল হোৱাট উই আণ্ডাৰষ্টেণ্ড ইজ এ লাৰ্জ পাৰ্টিকল ইজ এ কালমিনেশ্যন অফ এটা এমালগেমেশ্যন হ'ব স্মল পাৰ্টিকলছৰ ৰাইট গতিকে আণ্ডাৰষ্টেণ্ডিংটো এইটো হ'ব লাগে যে স্মল লেভেলত সৰু মাইক্ৰস্কপিক লেভেলত যোনটো নেকি তেওঁলোকৰ বিহেভিয়াৰ্ছ খিনি আছে সেইখিনি লাৰ্জ ডাঙৰ লেভেলতো ৰেপ্লিকেশ্যন আহিব লাগে ৰাইট কিন্তু কিছুমান কাৰণৰ কাৰণে সেই ৰেপ্লিকেশ্যন আমি দেখা নাপাম মই অলপ আগতে আপোনালোকক কৈছোঁৱে যে কিছুমান প্ৰপাৰ্টিজ ফৰ এক্সাম্পল টানেলিং ফৰ এক্সাম্পল ছুপাৰ ইম্পজিশ্যন এই বস্তুবোৰ ডাঙৰ লেভেলত লাৰ্জ স্কেল অবজেক্টছৰ লেভেলত নহয়গৈ এওঁলোকে কি কৈছে যে বোলে কণ্ট্ৰল কিছুমান এনভাইৰনমেণ্টত আমি সেই স্মল স্কেলত যোনখিনি প্ৰপাৰ্টিজ আছে কোৱাণ্টাম মেকানিক্সৰ যোনখিনি বিহেভিয়াৰ আছে সেইখিনি এটা ডেফিনেটিভ কণ্ট্ৰল এনভাইৰনমেণ্টত কি হয় লাৰ্জ অবজেক্টছবোৰেও সেইখিনি কিছুমান বস্তু ৰেপ্লিকেট কৰে ৰাইট চ' এই গোটেইখিনি বস্তু ষ্টাডি কৰিবলৈ বহুত আগৰ পৰাই আৰম্ভ কৰিছিলে ব্ৰায়ান জোচেফছন তেখেতে 1973 হি ৱাজ গিভেন এ নোবেল ফৰ দিছ পাৰ্টিকুলাৰ ৰিজন অনলি তেখেতে এটা আপোনালোকৰ ইলেক্ট্ৰিকেল চাৰ্কিট বনাইছিলে উইচ কনচিষ্টেড অফ 2 ছুপাৰ কণ্ডাক্টৰ্ছ আৰু সেই দুখন ছুপাৰ কণ্ডাক্টৰ ৱাজ ইনচুলেটেড বাই আ স্মল পিচ অফ ইনচুলেটৰ ৰাইট এই চাৰ্কিটখনৰ ওপৰত বেছ কৰি পিনে এই তিনিজন লোকে নোবেল লৰিয়েটছে তেওঁলোকে গোটেই তেওঁলোকৰ কনচিডাৰেশ্যনটো বিল্ড আপ কৰিছে এণ্ড দেৰ ৱাজ আনাডাৰ ছাবচিকুৱেণ্টলি আৰু এজন নোবেল লৰিয়েট আছিলে তেখেতৰ নাম আছিলে মিষ্টাৰ লেজেট তেখেতেও সেই একেটা কথাই কৈছিলে যে যদি আপোনালোকে কোৱাণ্টাম লেভেলৰ বিহেভিয়াৰ লাৰ্জ অবজেক্টছত যদি আপোনালোকে ষ্টাডি কৰিবলৈ পাৰে দ্য বেচিছ কেন বি অনলি ওৱান ইলেক্ট্ৰিকেল চাৰ্কিট দ্যাট ইজ দি চাৰ্কিট অফ জোচেফছন যোনটো 1973 এটা বেচিছ পইণ্ট হয় চ' এই গোটেইখিনি বস্তু কেনেকৈ আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় আপোনালোকে গম পাইছে চাগে ইতিমধ্যে চ' সেই মাইক্ৰ' লেভেলত বা যোনখিনি স্মল স্কেল লেভেলত ইম্পৰ্টেণ্ট হয় সেইখিনি আমি কণ্ট্ৰল এনভাইৰনমেণ্টত আমি ক'ৰবাত না ক'ৰবাত এতিয়া আমি ডাঙৰ অবজেক্টছবোৰতো আমি দেখিবলৈ পাৰোঁ দ্যাটছ দ্য ৰিজন দ্য হেডলাইন চ' চেজ
that trio win Nobel for revealing quantum physics in action, right? So gotike this is the very first piece of news that we had to discuss today. The physics of Nobel Prize declare kora goise aru tar consideration ki etu amar kane science and tech perspective or pra important hoy jay, right? Second jodi ami নিউজ হেয়াটোলৈকে যাওঁ, এইখিনি আপোনালোকে দেখিছে যে অসমীয়াত আছে বস্তুখিনি, আপোনালোকে এবাৰ চাই ল'ব পাৰিব পিছতকে। দ্য ছেকেণ্ড টপিক দ্যাট উই নিড টু কাভাৰ টুডে ইজ দ্য ৱৰ্ল্ড বেংকে এটা ৰিচেণ্টলি ষ্টাডি এটা তেওঁলোকে কি কৈছে যে ৱৰ্ল্ড বেংক লোৱাৰ্ছ ইণ্ডিয়াছ GDP কিহৰ কাৰণে, ইণ্ডিয়াৰ GDP তেওঁলোকে ফিনান্সিয়েল ইয়াৰ 2027, ফিনান্সিয়েল ইয়াৰ 27 মানে কি 2026 to 2027 মানে এপ্ৰিল টু মাৰ্চ, ৰাইট? We need to understand the financial year to আগৰ বছৰটো হয়, ঠিক? গতিকে তেওঁলোকে কি কৈছে যে they are reducing it by 20 basis points. So তেওঁলোকে ultimately কৈছে যে ইণ্ডিয়াৰ কাৰণে 6.5 for financial year 26 আৰু 6.3% for financial year 2027. ইয়াতে কিছুমান গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কিছুমান ৰিফৰ্মছ কিছুমান আনিছে, সেই ৰিফৰ্মছ কেইটা আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায়। আপোনালোকে ৰিচেণ্টলি চাগে গমেই পাইছে যে GST কাট কৰিছে, ৰাইট? আৰু যোৱা বছৰ যোনখন বাজেট আছিলে সেই বাজেটখনত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কি কৰিছে, যোনখিনি ইনকাম টেক্স আছিলে ডিছপ'জেবল ইনকামৰ ওপৰত, চ' সেই ইনকাম টেক্সখিনিৰো স্লেবছবোৰ তেওঁলোকে ৰিডিউচ কৰিছে, কাটিছে, ছাচ ডেট স্লেবছবোৰ ইনক্ৰিজ কৰিছে ছাচ ডেট আপোনাৰ হাতত ডিছপ'জেবল ইনকামটো বেছিকৈ থাকে, ৰাইট? চ' আণ্ডাৰষ্টেণ্ডিংটো এইটোৱে যে যেতিয়া ৱৰ্ল্ডত কিছুমান এক্সটাৰ্নেল পলিচিজৰ কাৰণে, চ' দ্য আণ্ডাৰষ্টেণ্ডিং এইটোৱে দিছে যে ৱৰ্ল্ড বেংকে কি কৈছে যে ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যনে আমাৰ ওপৰত যোনটো 50% এডিশ্যনেল টেৰিফ যোনটো ইম্পজিশ্যন কৰিছে, এই ইম্পজিশ্যনটোৰ কাৰণে আমাৰ হাতত কি আছে যে দে আৰ লৱাৰিং আৱাৰ গ্ৰথ ৰেট, ৰাইট? So আমাৰ growth rate তেওঁলোকে lower কৰাৰ কাৰণে the government of India has come up with certain reforms, and one of those reforms is that domestic consumption to আমি increase কৰিব লাগে, right? যেতিয়া আমি GDP calculate কৰো, we very well understand the formula C plus G plus I, right? Export minus import. So গতিকে তাতে যোনটো এই individual consumption টো আছে, যোনটো domestic consumption টো আছে, সেই individual consumption to domestic consumption টো আমি increase কৰিব লাগে। আৰু increase কেতিয়া হ'ব, যেতিয়া আপোনাৰ হাতত disposable income টো বেছি, disposable income কেতিয়া বেছি হ'ব, যেতিয়া tax slabs বোৰ কমি যাব, right? So you are not paying much to the government, but there are some part of your income with you যাৰ কাৰণে আপুনি consumption to increase কৰিব পাৰে, ঠিক? Because of which a structural reform কথা কৈছো, GST slabs have been reduced, GST cut এটা কৰিছে, যোনটো এটা very recently এটা ডাঙৰ proposition এটা আসলে, আৰু তাৰ আগতে government of India কি কৰিছে যে income tax যোনখিনি আছে সেইখিনিও কমাই দিছে, fine. Along with this the government is also wanting যে কি যে manufacturing sector টো যাতে আমি আৰু stronghold এটা আনিব লাগে, so manufacturing যাতে আমাৰ increase হয়, the secondary sector of the economy সেইটো যাতে increase হয়, আৰু সেই manufacturing ৰ ফলস্বৰূপত কি হয়, আমাৰ exports বাঢ়ে, ঠিক? গতিকে এই গোটেইখিনি কনসিডাৰেশ্যন আপোনালোকে বুজিব লাগে। নিউজটো এইটো নহয়, কিন্তু ইয়াৰ বেকড্ৰপত যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ষ্ট্ৰাকচাৰেল ৰিফৰ্মছ কি আনি আছে, that is important to be understood, right? Now moving on to the next film specific understanding, what is it? The তিনিখন জায়গা দিছে, এখন হৈছে ভোৰোনেজ, এখন হৈছে পাজান গ্যাস ফিল্ড, আৰু এখন হৈছে বাগৰান এয়াৰ বেস। এই তিনিটা প্লেচ আজি নিউজত আছিলে, বিকজ অফ which কেতিয়াবা প্লেচেছ এণ্ড নিউজ আহিও যায়। Let's understand কিহৰ কাৰণে আছিলে। ভোৰোনেজ ৰিজন ইন ৰাছিয়া কিয় হৈছিলে, বিকজ যোৱাকালি ইউক্ৰেইনিয়ান ড্ৰোন এখনে তাতে এটা থকা নিউক্লিয়াৰ প্লান্ট এটাৰ ওপৰত they wanted to attack, however it wasn't successful very well, so that is the reason Voronezh region in Russia, that's there in the newspaper. Pazan gas field ekhon kot ase Iranot ami janu je Iran is the second largest natural gas reserves tate ase, so ei Pazan oil gas field dot eta notun eta discovery hoise which has some 10 trillion cubic feet of natural gas, gotike teolokor hatot eta aro addition eta hoise. Now the understanding is যে যেতিয়া এই এডিশনটো হৈছে, but still ইৰাণৰ কি হৈছে কনসেপশনটো যে তেওঁলোকৰ ডোমেষ্টিক যোনখিনি কনজাম্পশন আৰু গ্যাস ফ্লেয়াৰিঙত তেওঁলোকৰ most of the natural gas is being lost, but for example domestic consumption lost নহয়, they're consuming it already, right? So these are the implications কিহৰ কাৰণে Iran is not wanting to go ahead, right? Bagram air base লকে যদি আমি যাও, this is somewhere in where Afghanistan, ঠিক আছে? এটা why is this important? Because in a very unexpected turn of events, India কাৰ লগত মানা কৰিছে, Taliban, China, Russia আৰু Pakistan, এই বাকি states কিখনৰ লগত তেওঁলোকে লগ লাগি they have opposed
Trumpৰ এডমিনিষ্ট্ৰেশ্যনে they made a proposal যে বাগৰান এয়াৰবেছত ইউএছৰ এটা particular military base এটা establish কৰিব লাগে so India says this is not possible India is এই বস্তুটোক oppose কৰিছে along with Taliban China Russia and Pakistan and we very well understand that Talibanক এতিয়াও government of India official status দিয়া নাই and Talibanor Junjon foreign minister he is also scheduled to visit India very soon গতিকে এই developments পুৰে আমাক next কোলৈকে লৈ যায় we will have to just wait and watch because this is going to be an interesting development in the geopolitics of this subcontinent right a prelim specific news gita jita ami hoi gol let us now move to India UK ties right মই অলৰেডি আপোনালোকক কৈছো যে ইণ্ডিয়া ইউকে টাইজ টু কিহৰ কাৰণে ইম্পৰ্টেণ্ট হৈছে এটা ৰিফাৰ্নিশ্বিং আইডিয়া এটা কিয় আহিছে why because UK যোনজন প্ৰাইম মিনিষ্টাৰ তেখেত আজি বৰ্তমান ভাৰতত আহিছে he is here on a 2-day tour I believe তেওঁ মুম্বাই যাব তেখেতৰ কিবা কিবি কনফাৰেন্সেসও আছে he is going to attend all of those and the understanding is that this is a reciprocal visit by the prime minister why because আজি 3-4 মাহ আগতে Mr Modi our honorable prime minister তেখেত UK গৈছিলে কিহৰ কাৰণে to rather sign a FTA যোনটোক নেকি আমি comprehensive economic trade agreement বুলিও কৈ আছো গতিকে এই গুটিখিনি বস্তু খাঙুৰ খুৱাই যে UK আৰু ইণ্ডিয়াই বৰ্তমান কিহলৈকে গৈ আছে so আমি এইকেইটা verticals under we were wanting to discuss this because this might come as a GS2 question IR subject of ভিতৰত so if it comes I think these discussions are going to help you wonderfully well right এই যোনটো আৰ্টিকেল আছে তাতে বিৰাট ধুনীয়া কিছুমান পইণ্টছ আছে so let us also discuss it under the vertical important takeaways from the article current developments কি হৈছে ইণ্ডিয়া ইউকেত পুৰণা খিনিলৈকে আমি বেছিকে নাযাওঁ তিনটা নতুন ডেভেলপমেন্ট আমি বুজিবলৈ চেষ্টা কৰিম because India has been ignoring UK for a very long time for historical purposes rather আৰু in UKও এতিয়া নিজকে অকনমান US শ্যাডো হিচাপে নহয় নিজকে অলপমান বেছিকে এক্সাৰ্ট কৰিবলৈ ট্ৰাই কৰিছে it is also wanting to diversify its markets right otherwise গতিকে সেই লেভেলত কি ধৰণৰ ডিসকাশনস হৈছে and of course reason we are going to touch upon few highlights of the India UK FTA গুটেখিনিলৈকে নাযাম কিন্তু যিমানখিনি আমাৰ কাৰণে দৰকাৰ to write an answer we shall be taking care of it okay right so this has already been talked of important points from the article so we will need to read about it for per se okay in an uncertain world India and UK have the opportunity to be reliable and predictable partners a article to a particular specific point upor kyo depend korise ba iman besi emphasis kyo dise when it says in an uncertain world আপোনালোকে সবে গমে পাইছে যে মিস্টাৰ ট্ৰাম্প the US president তেখেতে যোনবোৰ ডিসৰাপটিভ তেওঁলোকৰ পলিচিজ আছে আজি 50% tariff কালি 25% tariff গতিকে এনেকুৱা এটা সময়ত we definitely need stable partners যাৰ লগত আমাৰ ট্ৰেড ৰিলেশনস পুৰ একেই থাকে এটা লম্বা এটা আমাৰ ভিজন এটা থাকে তেওঁলোকৰ লগত this is the very reason যাৰ কাৰণে India and UK they are wanting to diversify their markets rather at a cost যোনখিনি নেকি আমাৰ তাত stable market আছে right so this point becomes therefore very important তাতে কৈছে কি যে যোনটো recently conclude FTA কৰা গৈছে this is seen as a flooring right ceiling হিচাপে নাই চোৱা floor হিচাপে চাইছে the understanding is that this is just the basis ইয়াৰ ওপৰত আমি slowly and steadily আমি build কৰি গৈ থাকিম so the understanding is this is the beginning of a long term understanding between India and UK গতিকে এই ডেভেলপমেন্ট খিনি ওপৰতো আমি অকনমান যাব লাগিব right why is this again important why because currently 2.6% of UK population India diaspora হয় আৰু এইখিনি population 65000 companies own কৰে ঠিক আছে so quite a considerable chunk of the market there in so recently concluded FTA কৈছে কি যে double contribution convention to এই দুটা বস্তুৱে মিলি পিনে relationship to robust বনাইছে multifaceted কৰিছে আৰু mutually beneficial কৰিছে এটা ডাবল এটুটো আপোনালোকে গম পাইছে যে হয় কি double contribution convention to কি হয় UK generally কি হয় when Indians ইয়াৰ পৰা যেতিয়া আমি তালৈকে যাওঁ এটা social security এটা আমি দিব লাগে right so যোনটো নেকি আমি ইয়াতেও দিব লগিয়া হৈছিল তাতেও দিব লগিয়া হৈছিল আৰু তাৰে এমপ্লয়াৰও দিব লগিয়া হৈছিল দুইখন কান্ট্ৰি so এটা এক্সট্ৰা বাৰ্ডেন এটা হৈ যায় ঠিক আছে so এই যোনখন ডাবল contribution convention আছে এইখনক বেসিস কৰি পিনে কি কৰিছো for the next 3 years আমি কৰিছো কি দুটা জায়গা দিব না লাগে
অকল এটা জেগাত দিলেই হ'ব, either you pay here or either you pay there. গতিকে আমাৰ হাতত কিছুমান ডিছপ'জেবল ইনকাম অলপমান ইনক্ৰিজ হৈছে এণ্ড অলপ বাৰ্ডেনটো লিমিট কৰিছে, ৰাইট? চ' দিছ ইজ আ ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট ইন দ্য FTA, যোনটো নেকি ডেভেলপমেণ্ট হৈ গ'ল। ইয়াতে বাইলেটাৰেল ট্ৰেডৰ কথা কৈছে, দিছ বিকামছ এ ভেৰি গুড ফৰ দ্য মেটেৰিয়েল ফৰ ইয়াৰ আনচাৰ্ছ। কৈছে কি যে USD 56 বিলিয়ন value হৈছে 2024 and is expected to increase by 100%, that is double by 2030. আৰু ইয়াৰ ইমপ্লিকেশ্যনটো কিহৰ কাৰণে হৈছে? ইমপ্লিকেশ্যনটো হৈছে বিকজ অফ দ্য কনক্লুজন অফ ছাকচেছফুল FTA, ৰাইট? এইখিনি আপোনালোকক মাৰ্চেণ্টাইজ আৰু ছাৰ্ভিচেছত sectoral divisionটো দি থোৱা আছে। গতিকে this becomes wonderful material for the materials for your answers perspective পৰা, ঠিক আছে? এইখিনি অসমীয়া দি থোৱা আছে, আপোনালোকে একেখিনি বস্তুকে এটা চাব পাৰিব, নিৰ্ভৰযোগ্য আৰু এইখিনি গোটেইখিনি বস্তু আছে, ঠিক? Now let us go on to another area. ইয়াতে কিছুমান আৰ্টিকেলটোত sectoral development ওপৰত কিছুমান কথা পতা গৈছে, which becomes important again from an answers perspective. তিনটা তেওঁলোকে স্পেচিফিক ডমেইন ধৰিছে আৰ্টিকেলটোত। এটা কৈছে এডুকেশ্যন, এটা ৰিচাৰ্চ এণ্ড ইনোভেশ্যন, আৰু এটা হৈছে কালচাৰ, ৰাইট? এডুকেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট যেতিয়া আমি ইণ্ডিয়া UK ৰিলেশ্যনছ আজিৰ তাৰিখত আমি ইভালুৱেট কৰি আছোঁ। ৱাই? বিকজ most of the UK universities are wanting to expand their bases South Asia বা Southeast Asia, কিন্তু সেই বেছখিনি তেওঁলোকে ইণ্ডিয়াত ৰখাৰ কথা কৈছে। ফৰ এক্সাম্পল, there is a Queen's University of Belfast, তেওঁলোকে they are wanting to set up an international branch code gift IFSC city যোনখন নেকি গুজৰাটত আছে আমি জানো। So therefore what happens is FDI in the education sector Indiaত UK পৰা যথেষ্ট আহে। So this becomes a very important collaboration area India আৰু UK ৰ মাজত, ঠিক? So we understand the number of Indian students in UK is around 70,000, which is a huge chunk, ঠিক আছে? চ' তাৰ লগতে আমি কিছুমান MOU মিউচুৱেল ৰেকগনিশ্যন একাডেমিক কোৱালিফিকেশ্যনছ আমি চাই আছোঁ। তেওঁলোকৰ যোনখিনি ডিগ্ৰী আমি ইয়াতে একচেপ্ট কৰি আছোঁ, আমাৰ ডিগ্ৰী তেওঁলোকে একচেপ্ট কৰি আছে। নহ'লে আগতে বহুত মিছমেচ হৈছিলে, 4 year program, 3 year program, বহুতখিনি কথা আছিলে। চ' এইখিনি বস্তুৰ ওপৰত উই হেভ বিন ৱান্টিং টু টক এবাউট ইট। স্কলাৰশ্বিপছ বহুত আছে, চেভেনিং আপোনালোকে জানে, য়াং প্ৰফেচনেল স্কিম। The idea is to study there, work there, come back, ঠিক আছে? এই যোনখিনি কনচিডাৰেশ্যন আছে, আৰু এইটো আমি অলৰেডি কথা পাতিছোঁ যে ইণ্ডিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট ইণ্টাৰনেশ্যনেল ৰিচাৰ্চ এণ্ড ইনোভেশ্যন পাৰ্টনাৰ কোন হয়? UK হয় ইণ্ডিয়াৰ লগত। আমি এটা আউটলে এটা অলৰেডি দি থোৱা আছে, 300 to 400 million pounds এই বস্তুবোৰ আছে। আৰু এই যোনখন ছায়েন্স ইনোভেশ্যন কাউন্সিল আছে, এইখনৰ ওপৰত আমি আজি কথা নাপাতো, but I would request you to please go through the nuances of this particular thing. This is also an important development, right? This is important, co-production framework. Recently আপোনালোকে চাই দেখিছে যে ট্ৰাম্পে the US administration rather তেওঁলোকে কৈছে যে US-ৰ বাহিৰত যিমান কেইখন ফিল্ম বনায় তেওঁলোকৰ ওপৰত আমি 100% ট্যাৰিফ লগাম, ৰাইট? So this is a threat to the other industries যোনে নেকি ইয়াৰ পৰা চিনেমা বনাইছে। For example, Bollywood, they are making a film here in India. ইয়াৰ পৰা তাতে বহুত ডায়াসপৰা আছে যোনে নেকি তাতে চাব মিলিব। It's a good market there. So ইয়াৰ পৰা যদি তালৈকে 100% ট্যাৰিফ লগাবলগীয়া হয়, so the competitiveness of the tickets definitely dies down, right? So ইমান দামেৰে কোনে কিনিব? So সেই আণ্ডাৰষ্টেণ্ডিংটো অকণমান ডিফাৰেণ্ট। That's why this becomes important here. তেওঁলোকে কি কৈছে যে co-production framework, this is going to help India and UK producers, this is the incentives. So আৰু এইটোৰ লগতে what happens is যোনখিনি মেকআপ মেন আছে, ক্ৰু মেম্বাৰ্ছ আছে, তেওঁলোকৰ জব চেক্টৰটো অলপমান বেটাৰ আহি যায়। So এই গোটেইখিনি বস্তু ইম্পৰ্টেণ্ট। এণ্ড অফক'ৰ্ছ ভেৰি লাষ্ট ইজ দ্য পিপল টু পিপল কণ্টেক্ট থ্ৰু কেনেকৈ কৰিম আমি মোৰ শ্ব'জ এক্সিবিশ্যনছ এইখিনি বস্তুৰে আমি ট্ৰাই কৰিব চেষ্টা কৰিম যে ইণ্ডিয়াত UK মানুহে এইপিনে তেওঁলোকৰ সেয়া পঠিয়াইছে, আমি ইয়াৰ পৰা আমাৰ কালচাৰেল শ্ব'জ নি গৈ আছোঁ তালৈকে, উই আৰ প্ৰডিউচিং আৰ হেণ্ডিক্ৰাফ্টছ, তাতে আমি এক্সিবিশ্যন কৰি আছোঁ। চ' এনেকুৱা ধৰণৰ যেতিয়া আমাৰ কালচাৰেল টাইজ কিছুমান হয়, ইট ৰাদাৰ ষ্ট্ৰেংথেনছ আৰ ছফ্ট পাৱাৰ ডিপ্ল'মেচি যোনটোক আমি কওঁ, ঠিক আছে? যে ট্ৰেইনিং, কালচাৰেল এক্সচেঞ্জেছ এই য়াং ক্ৰিয়েটাৰ্ছৰ কাৰণে, this creates wonderful avenues for upcoming talents, right? গতিকে এই বস্তুখিনি আমাৰ কাৰণে ইম্পৰ্টেণ্ট আছিলে ফ্ৰম দি আৰ্টিকলছ পাৰ্সপেক্টিভ, এণ্ড দিছ ইজ enough information for you to feed in your answer to rather get a very good mark, right? Again, current developments, মই
পাতিম বুলি কৈছিলোঁ যে আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় কি পুৰণাখিনিলৈকে আমি নাই যোৱা we did talk about the economic aspect অকণমান বাকীখিনি চাই লওঁ যে CETA is comprehensive economic trade agreement সেইটো আমি অলৰেডি FTA হিচাপে আমি চাইছোঁ FTA কিয় ইম্পৰ্টেণ্ট নহয় this is a different conversation altogether but থুলমূলকৈ যদি জানিব বিচাৰে it is all about diversifying our markets stable markets য'ত নেকি আমি এটা economic growth টুকু consider কৰি পিনে বাকীখিনি আমাৰ কাম চলি থাকে right this is a good thing now vision 2035 which is between India and UK now to understand that it is a future focused agreement day বৰ্তমানৰ কাৰণে নহয় এখন দীঘলীয়া এটা যাতে আমাৰ তেওঁলোকৰ লগত এটা এছ'চিয়েশ্যন হয় আৰু তাৰ কিছু যোনখিনি কি পিলাৰ্ছ আছে সেইকেইটা কি হয় growth jobs in UK India fine education sector we have already discussed how important it is for the relationship of the two of us climate and energy change climate and clean energy skill partnership developing cutting edge technology security defense cooperation this is important again ইয়াকে extrapolate কৰি পিনে there's another one defense industrial roadmap right so এটো co-design হয় এটো লিখোতে ভুল হৈছে I'm so sorry okay আমি co-design co-productionৰ কাৰণে কি হয় defense productsৰ কাৰণে so this makes better for the Indian company আমাৰ কাৰণেও ভাল আমিও নতুন বস্তু শিকিম আৰু প্লাছ market competitiveness টো আমাৰ কাৰণে grow কৰিব fine and তাৰ লগতে joint military exercises port calls defense technological cooperation defense education এই গুটেখিনি বস্তু ইয়াৰ লগত include হৈ আছে so these are very recent developments in the relationship of both the countries mostly এইখিনি আমি cover কৰিছো again this is very much in Assamese অসমীয়াত আছে আৰু এতিয়া coming down to the highlights FTA খন যে আমাৰ হৈ গ'ল সেইখিনি আমাক কেনেকৈ হেল্প কৰিব বা কি ইম্পৰ্টেণ্ট প্ৰজেকশ্যনছ আছে তাৰ পৰা ফাইন দ one of the important projections যোনটো আমি অলৰেডি পাতিছোঁ যে এতিয়া যোনটো ট্ৰেড ভ্যালুৱেশ্যন আছে which is around $56 billion right $56 billion so সেইখিনিকে গৈ পিনে ডাবল হ'ব it's going to increase by these are projections rather to increase by 100% কেতিয়ালৈকে 2030 লৈকে right so these are wonderful things আৰু sectoral area আমি বহুত বেছি সোমাই নাযাওঁ while studying about the highlights for example agriculture কি হৈ আছে কোনটো এগ্ৰিকালচাৰ কোনটো সেক্টৰে বেছিকে পাব কি নাপাব টেক্সটাইলছত কি আছে ওভাৰঅল এটা আমি আন্ডাৰষ্টেণ্ডিং এটা ল'বলৈ আমি চেষ্টা কৰোঁ ৰাইট ইনফেক্ট এই FTA খনত there are certain key areas কিছুমান fragile area কিছুমান আছে অলপমান sensitive area কিছুমান আছে for example dairy য'ত নেকি আমি FTA এখন এক্সটেণ্ড নাই কৰা so therefore this FTA is a very win-win thing for India and UK আমি ক'ত যাব লাগে ক'ত যাব নালাগে কাক আমি সেফগাৰ্ড দিব লাগে কাক আমি মাৰ্কেট খনলৈকে উলিয়াই দিব পাৰো so this is a very wonderful coalition আমি সেই বস্তুটো অলপমান ষ্টাডি কৰিবলৈ চেষ্টা কৰোঁ again it's a modern comprehensive I am so sorry modern comprehensive landmark agreement so these are all further materials for your answer again in FTA comprehensive market এখন assess allow কৰে ঠিক আছে tariff elimination quote হৈ আছে about 99% tariff lines are covering almost 100% of trade value ঠিক আছে this is important self certification right যোনটো আগতে আছিলে যে self certification যোনটো origin the product of origin যোনটো certification হেতুৰ কাৰণে বহুত এটা এক্সট্ৰা সময় যায় এক্সট্ৰা investment এটা গুছি যায় so এটা যেটা self certification allow কৰি দিলে so this makes the process much easier paperwork অকনমান ঝামেলাটো কমিল so this is going to do good for us ইয়াৰে এটা extrapolated idea আছে কি যে যেতিয়া সৰু consignments বোৰ which are under the value of 1000 পাউণ্ডৰ তলত তেতিয়া হলে কি হ'ব আপুনি এনেকুৱা ধৰণৰ এই যোনটো অৰিজিনাল ডকুমেন্টৰ ৰিকুৱাৰমেন্ট আছিলে এতিয়া হেতু নেলাগে so the idea is to help who idea is to help the small businesses and e-commerce right গতিকে এটো এটা তেওঁলোকৰ কাৰণে বুষ্ট এটা হৈ গৈছে again it's going to have a positive impact on the manufacturing industry labor intensive industry board so this is here আৰু this is going to create more opportunities core karne eto ami alman sabo lage je textile marine products leather footwear jewelry gems toys goods sports these are there are too many factors here in right so motamoti this is going to help us people in a huge way olop agote moi apnalukor lot pati asilu je jono double contribution or into this again becomes a very important part of our conversation যোনটো কি এৰিয়া হয় this is important already পাতিছো হেতু লাইক আমি ঘুৰি না যাও আৰু সার্ভিস সেক্টৰছৰ কাৰণে এটো this is important so মোটামুটি এখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায়
So I think this covers subsequently on the idea of India UK relations aru FTA ki hoy ase ki nai howa. This is going to do well for your answers. I'm quite wanting to believe. Motamoti we are coming towards the end of our discussion. India FTA to ami UK India FTA to hoy gol amar. Let us now try and see যে কেইটামান ইম্পৰ্টেণ্ট আৰ্টিকেল আছে আজি মেইনছ পাৰ্চপেক্টিভৰ পৰা, আৰু সেইকেইটা কি হয় আপোনালোকে দেখিছে দুখনমান শ্লাইড ইয়াতে দি থোৱা আছে। 2 years on a flicker for your convenience মই পেপাৰখন আৰু পেজ নম্বৰটো মই দি দিছোঁ such that you can go through it. 2 years on a flicker. This is about the Gaza যোনটো চিন চলি আছে ইজৰাইল গাজা। আপোনালোকে গম পায় যে ট্ৰাম্পে ৰিচেণ্টলি এটা প্ৰপজিশ্যন এটা দিছে যে য'ত নেকি টক্সবোৰ অলৰেডি ইজিপ্তত আৰম্ভ হৈ গৈছে, যে কেনেকৈ চিজ ফায়াৰ এটা কৰিব পাৰি, হোৱাট ইজ দ্য প্ৰবেবল সলিউশ্যন, 2 nation থিয়ৰী পচিবল হয় নহয়, বা যদি নহয় কি কৰিব পৰা যায়, এই গোটেইখিনি বস্তু এটা কনচিডাৰেশ্যন চলি আছে। এণ্ড দে আৰ ৱান্টিং এটা ইমিডিয়েট চিজাৰ এটা, ৰাইট? চ' দেৰফৰ দিছ আৰ্টিকল দেৰফৰ বিকামছ ইম্পৰ্টেণ্ট ফ্ৰম দেট পাৰ্চপেক্টিভ, যে যদি আপোনালোকে সোধা যায় যে কি সম্ভৱ হয় বা কি সম্ভৱ নহয়, চ' দিছ বিকামছ ওৱান ৱাণ্ডাৰফুল ওৱান। ৱেষ্ট ইজ টাৰ্নিং মাল্টিপ'লাৰ, এইটো অলৰেডি মই কথা পাতিছোঁ আপোনালোকক যে UK is now wanting to diversify its consideration, যে তেওঁলোক এটা শ্যাডো নহয় কিহৰ US-ৰ, গতিকে they are also wanting to diversify their relations এটা across এটা spectrumত। চ' ইণ্ডিয়া আৰু UKৰ FTA চাইন হোৱা বা ইণ্ডিয়া UK যোনটো এতিয়া ডেভেলপিং যোনটো ৰিলেশ্যনশ্বিপ, this becomes important from this perspective. চ' এইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায়। This has been written by C. Raja Mohan, who is a very important personality in this particular area. Again, this one, India must identify its market, semiconductor manufacturing or operat. আপোনালোকে মোষ্টলি পঢ়িছে, চ' এবাৰ ৰিভিজন হৈ যাব। এণ্ড এবাউট দিছ ইজ এন আছাম ট্ৰিবিউন পেজ নম্বৰ 6, যে হিউমেন গ্ৰীড বিহাইণ্ড ক্লাউড বাৰ্ষ্ট ক্ৰাইচিছ, যে ক্লাউড বাৰ্ষ্টৰ কাৰণে যিমান আমাৰ হিল ষ্টেটছবোৰত এফেক্ট কৰি আছে, সেই গোটেই বস্তুবোৰত আমাৰ হিউমেন ইনডিউচড কিমান হয়, নেচাৰ ইনডিউচড কিমান হয়, কি কৰিব পাৰি, ৱে ফৰৱাৰ্ড কি হয়, এই গোটেইখিনি বস্তুক এনালাইজ কৰি এই আৰ্টিকেলটো লিখিছে, which again becomes an important part for your GS3 যেতিয়া আপুনি ডিজাষ্টাৰ্ছৰ কাৰণে আনচাৰ যদি আহে, সেইটোৰ কাৰণে আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যাব, ৰাইট? আই থিংক দিছ ৱাজ অল ফৰ টুডে, আৰু আশা কৰিছোঁ কাইলৈ উইল বি মিটিং again with another set of wonderful discussions. Thank you so much. Have a wonderful night.